Namaskar, apuni sai se live hour, moi joint Himanta Biswa. Nikha Chanmari Novonimito Uran Hetu Porjabekhan Kore Mukhyamantri Dr. Himanta Biswa Sarma. Pray 852 koti taka bye hapekhe nirman kori thoka hoise Chanmari Uran Hetu khon. Guwahati Reserve Bankor pura nunmatilo nirman kajo soli ase Uran Hetur. Sarilen jukto Uran Hetu khon pray 5 kilometer dorghor hobo. Uran Hetu khon nirmanor folot tibro janjotor srishti hoise mohanagori. Aprilor bhitorot nunmatir pura Chanmari Rajgor onkho sampurno howar lokkhya rakha hoise. কিন্তু ঠায়ে ঠায়ে উড়ন সেতু নির্মাণৰ কাম লেহেমিয়া হোৱাৰ অভিযোগ উত্থাপন হৈছে ইফালে মুখ্যমন্ত্ৰী দেওবাৰে নিখা উড়ন সেতু নির্মাণৰ কামকাজ পৰিদৰ্শন কৰি অগ্ৰগতিৰ বুজ লয় নিখা চানমাৰীৰ নৱনিৰ্মিত উড়ন সেতু পৰ্যবেক্ষণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্ৰায় 852 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ কৰি থকা হৈছে 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ সারিলেন যুক্ত উড়ন সেতুখন এই উড়ন সেতু নির্মাণ কার্যৰ ফলত মহানগৰীত যথেষ্ট যানজটৰ সমস্যা বৃদ্ধি পাইছে তীব্র যানজটে জুৰুলা কৰিছে মহানগৰবাসীক আৰু হেহে নির্মাণ কার্যৰ অগ্ৰগতিৰ বুজ লৈছে অভিযোগ উত্থাপন হৈছে ঠায়ে ঠায়ে নির্মাণ কার্য লেহেমিয়া হৈছে আৰু সেই দেখসমূহ পৰ্যবেক্ষণ কৰিবৰ বাবে নিখাই মহানগৰ ৰিজার্ভ বেংকৰ পৰা নুনমাতিলৈ নিৰ্মাণ কাৰ্য চলি থকা উড়ন সেতুখনৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হতিঠ সাংবাদিক ভাস্কৰ জ্যোতি খৈকিয়াৰ সৈতে সংযুক্ত হৈছো ভাস্কৰ নিখা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কামৰ অগ্ৰগতিৰ বুজ লৈছে মুখ্যমন্ত্ৰীৰ এই পৰ্যবেক্ষণৰ পিছত বা এই পৰিদৰ্শনৰ পিছত কামৰ অগ্ৰগতি কেনেকুৱা খৰটুকিয়া কৰা হৈছেনে নিৰ্মাণ কাৰ্য নিশ্চয়কৈ জয়ন্ত যিহেতু দেওবাৰে নিশা 11 বজাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এজি এই নতুনকৈ নুনমাটিৰ পৰা ৰিজার্ভ বেংক সংযোগী যি এখন নৱনিৰ্মিত উড়ন সেতু আছে উড়ন সেতুৰ যি কামৰ বুজ লোৱা পৰিলক্ষিত হৈছে প্ৰায় 11 বজাত তেওঁলোকে আহিছিল আৰু আহি পেলাই সকলোবিলাক দিশ তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছিল তেওঁলোকে কামৰ বুজ লৈছিল আচলতে তেওঁলোকে বিভিন্ন লোকৰ পৰা তেওঁলোকে অভিযোগ পাইছিল যে কামসমূহ লেহেমিয়া আছে যথেষ্ট অসুবিধা ভুগিছে তেওঁলোকে যিসকল ওচৰ চুবুৰীয়া লোকসকল আছে বা যিসমূহ ব্যৱসায়ী আছে ব্যৱসায়সমূহ যথেষ্ট অসুবিধাত ভোগাবলৈ ইতিমধ্যে তেওঁলোকে অভিযোগ উত্থাপন কৰিছিল তাৰপিছতে কিন্তু এনেদৰে তেওঁলোকে যি মুখ্যমন্ত্ৰী নিশা 11 বজাত তেওঁলোকে আহি পেলাই এনেদৰে যিসমূহ ঠাই আছে যিসমূহ ঠাইতে নতুনকৈ এই উড়ন সেতুখন নিৰ্মাণ হৈছে উড়ন সেতুখন নিৰ্মাণৰ কিন্তু ঠাইসমূহ তেওঁলোকে পৰিদৰ্শন কৰে পৰিলক্ষিত হৈছে কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত যিহেতু 2025 চনৰ 31 মাৰ্চৰ পূৰ্বে নুনমাটিৰ পৰা চানমাৰী ফ্লাইঅভাৰলৈকে এইখিনি তেওঁলোকে যিসমূহ ঠাই আছে বা এই যিসমূহ এই ঠাইখিনি যে যিখন নতুনকৈ নিৰ্মাণ হৈ আছে এই উড়ন সেতুখন উড়ন সেতুখন সম্পূৰ্ণ কৰাৰ কথা তেওঁলোকে ইতিমধ্যে মন্তব্য দিছে বা তেওঁলোকে এইখন সম্পূৰ্ণ কৰিম বুলি কথা দিছে কিন্তু সম্মানযোগ্য যদি লক্ষ্য কৰা হয় চানমাৰীৰ পৰা ৰিজাৰ্ভ বেংকৰ সংযোগী যিখন উড়ন সেতু আছে বা এই একেখন সংযোগী উড়ন সেতু যথেষ্ট যিহেতু দীঘল প্ৰায় 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এইখন যিহেতু দীঘল উড়ন সেতু সেই হেতুকে তেওঁলোকে বিভাগ বেলেগে বেলেগে সেইখনসমূহ কমপ্লিট কৰা বা সেইসমূহ সম্পূৰ্ণ কৰাৰ কথা তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে আমি এনেদৰে দেখুৱাই আছোঁ যে নিশা পৰিদৰ্শন কৰিছিল পৰিদৰ্শন কৰাৰ পিছতে কিন্তু কামসমূহ তীব্ৰতাৰভাৱে কৰা দেখিবলৈ পোৱা গৈছে যেতিয়া ফেব্ৰুৱাৰী মাহৰ পৰা এইখন উড়ন সেতুৰ কাম আৰম্ভ কৰা হৈছিল কিন্তু বৰ্তমান ছেপ্টেম্বৰ মাহলৈকে যথেষ্ট লেহেমীয়া গতিত কাম চলিছিল কিন্তু বৰ্তমান সময়ত দেখা পাইছে কালি নিশাৰে পৰা তীব্ৰ গতিত তেওঁলোকে কামসমূহ আৰম্ভ কৰিছে এনেদৰে প্ৰতিদিনে নিশাই তেওঁলোকে এনেদৰে কামসমূহ আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কালি CM আহিছিল মুখ্যমন্ত্ৰী আহিছিল মুখ্যমন্ত্ৰীয়ে বস্তুখিনি চাই গৈছে সম্পূৰ্ণ এই কেনেকুৱা ধৰণে আপোনালোকে কেতিয়াৰ পৰা আকৌ কাম আৰম্ভ কৰিছে এতিয়া এতিয়া আমি 9টাৰ পৰা আৰম্ভ কৰিলোঁ অঁ কালি CM গৈছে আমি দেখা নাই লগ পোৱা নাই আপোনালোকক ওপৰৰ পৰা কিবা নিৰ্দেশ দিছে নেকি আমাক কিমান তাৰিখে সম্পূৰ্ণ কৰিব লাগিব আমি আপোনালোকে পোৱা নাই এতিয়ালৈকে তেওঁলোকক যিহেতু নিৰ্দেশ যিসকল কৰ্মী আছে বনোৱাসকলক নিৰ্দেশ দিয়া নাই কিন্তু মুখ্যমন্ত্ৰীয়ে কালি নিশা যিহেতু ঠাইখিনি পৰিভ্ৰমণ কৰিছিল তেওঁ মন্তব্য কৰিছিল যে নুনমাটিৰ পৰা চানমাৰী সংযোগী এইখন যি উড়ন সেতু 2025 চনৰ 31 মাৰ্চত তেওঁ সম্পূৰ্ণ কৰাৰ কথা উল্লেখ কৰিছিল সমান্তৰালকৈ যি পূজাৰ আগন্তুক দুৰ্গা পূজাৰ সমান্তৰালকৈ তেওঁলোকে কিন্তু এই ৰাস্তাসমূহ যিসমূহ দুয়োকাষে পথ আছে এই পথসমূহ তেওঁলোকে নিৰ্মাণ কৰা বা মেৰামতি কৰাৰ কথা ইতিমধ্যে মন্তব্য কৰিছে আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত যিহেতু এইসমূহৰ নিৰ্মাণ
কার্য চলি আছে উড়ন ক্ষেত্রখনের নির্মাণ কার্য চলি আছে সেই হেতুকে যথেষ্ট যানজট পরিবহন দেখবলে পাওয়া গেছে যথেষ্ট যানজট হয়েছে আর যানজট হওয়া হেতুকে এই ঠাইখিনিত এই কামসমূহ নির্মাণ কামসমূহ চলি থাকাতে যথেষ্ট বাধা আরোপ হওয়া দেখবলে পাওয়া গেছে সমান্তরালক আমি যখন ব্যবসায়ী আছে ব্যবসায়ী সকলের কথা আমি কব পড়ো নির্মাণ কার্য চলি থাকা হেতুকে যথেষ্ট ধূলি ইয়াত এই ঠাইখিন যথেষ্ট ধূলি যথেষ্ট অসুবিধা পাইছে আমি যখন চালক আছে চালক সকলের সঙ্গে কথা পাতি কেন ধরনের অসুবিধা পাইছে কি হয়েছে বা যেহেতু যানজট সেই কারণে আমি কথা পাতি যত্ন করিম দাদা কি মানে খালি ওয়াইফর কারণে মাটি কিনব বিচারি আছে যতে ততে জমিন বনাই আছে মাজুলীত 16 বিঘা মাটি লৈছে নিজের ফ্যামিলির নামত এই ব্রিজ বনাই কিনে ড্রাইভার বিলাকর ভাতর পয়সারে এইবিল করে আছে কেন অসুবিধা আপনার বিষ্ণ হওয়ার অসুবিধা জ্বর হয় আমার 8 টিপ তাতে এটা 2 টিপ যাব ভয় লাগে জামর কারণে যাও 9টা বজাত আহো 4টা বজাত টিপ কিরকম মারিম জামর কারণে এনেকুয়া কালি মই গৈছো দিনের 12টা বজাত আইসু রাতে 8টা বজাত এই সানমারিত পুরা ঠাই ডাইভার্সন দি দিছে নাই একো করা নাই এই ব্লক করে দিছে রাস্তা ব্লক করে দিছে ডিউটি দেখাইছে হোমকার্ডক কিন্তু রাস্তা যে পিছর পরা জাম লাগি আছে সেইটো কথা চিন্তা করা নাই 1x1 2025 সনের পূর্বে এখন মুকলি করব 2025 সনের ভিতর মুকলি করিব নোয়ারে হেমন্ত স্যারে কিটাও নোয়ারে অভিযোগ যখন চালক আছে চালকসকলের অভিযোগ যথেষ্ট অসুবিধা ভুগিছে আমি পরিবেশ দেখাইছো যেহেতু নির্মাণ কার্য চলি আছে প্রায় 7-6 মাহৰ পূর্বের পর এখন নির্মাণ কার্য চলি আছিল আর যথেষ্ট জিয়াতো থাকা দেখবলে পাওয়া এনেদরে কিন্তু যুক্ত ব্যবসায়ী বা যখন গাড়ি ব্যবসায়ীতে যথেষ্ট অসুবিধার সৃষ্টি হয়েছে জয়ন্ত ধন্যবাদ জানাইছো ভাস্কর আজিও সন্ধান নোলাল ডিবি স্টক ব্রোকিংৰ কেলেংকাৰী নায়ক দীপাঙ্কৰ বৰ্মনৰ যোৱা 20 আগষ্টৰ পৰা আজিলৈকে গুৱাহাটী আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই ডিবি স্টক ব্রোকিংৰ দীপাঙ্কৰ বৰ্মনক কত আছে কোটিটকীয়া কেলেংকাৰী নায়ক দীপাঙ্কৰ কোন দিশে আগবাঢ়িছে ডিবি স্টক ব্রোকিং কেলেঙ্কারির তদন্ত প্রক্রিয়া হাজার হাজার কোটি টাকা আত্মসাত করে পলাতক হয়ে থাকা মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মনৰ প্রেয়সীক জেললৈ পঠিয়ায় দায়িত্ব সামরিলে নেকি মহানগর আরক্ষী ডিবি স্টক ব্রোকিং কেলেঙ্কারির কথা পোহরলৈ অহার পাছতে অজ্ঞাত স্থানলৈ পলায়ন করেছিল দীপাঙ্কৰ বৰ্মনে বহু বিচার খোচার করার পাছতো স্মার্ট আরক্ষীয়ে বিচাৰি পোৱা নাই দীপাঙ্কৰ বৰ্মনক সন্দেহ করা হৈছে বহিরাজ্যত আত্মগোপন করে আছে দীপাঙ্কৰ বৰ্মন ইফালে দীপাঙ্কৰ বৰ্মনৰ বিৰুদ্ধে গুৱাহাটীৰ পল্টন বজাৰ থানাত 200ৰো অধিক ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ অনলাইন ট্ৰেডিঙৰ নামত শ শ লোকৰ পৰা 4000 কোটি টকা আত্মসাত কৰা দীপাঙ্কৰ বৰ্মনৰ দৰে মহাপ্ৰবঞ্চকক গুৱাহাটী আৰক্ষীয়ে কিয় ধৰিব পৰা নাই তাতেই ৰহস্যৰ গোন্ধ পাইছে ৰাইজে অত্যাধুনিক প্ৰযুক্তি থকাৰ পাছতো অসম আৰক্ষীয়ে দীপাঙ্কৰৰ সুংসূত্ৰ উলিয়াব নোৱাৰা এই বিষয়টোক লৈ সন্দেহৰ উদ্রেক ঘটিছে গুৱাহাটীৰ মাজমজিয়া দীপাঙ্কৰৰ বাহন উদ্ধাৰৰ পাছতো ধৰা নপৰিল আজিলৈকে ইফালে দীপাঙ্কৰ বৰ্মনৰ ঘৰত আজিও আৰক্ষীৰ পহৰাৰ ব্যৱস্থা চলি আছে এতিয়াও দীপাঙ্কৰ বৰ্মনৰ ঘৰত দিনে নিশাই আছে আৰক্ষীৰ পহৰা সতীৰ্থ সাংবাদিক দীপাঙ্কৰ দাসৰ সৈতে সংযুক্ত হৈছো দীপাঙ্কৰ কি চলি আছে তদন্তৰ নামত জয়ন্ত চাও গোটেই কিবা নাটক নাটক যেন লাগি আছে কথাবোৰ ইফালে চুমি বৰাৰো সন্ধান নাই তাৰ্কিত বৰাও লুকাই আছে আৰু তাৰ মাজতে দীপাঙ্কৰ বৰ্মনৰ আমি প্ৰসংগ আনিব লাগিব কাৰণ আজি প্ৰায় কেইবাটাও দিন হৈ গ'ল আৰু যোৱা 20 আগষ্টৰ পৰাই সন্ধানহীন সেই দীপাঙ্কৰ বৰ্মন আৰু আচৰিত কথা গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে দীপাঙ্কৰ বৰ্মনৰ বিলাসী স্কৰ্পিঅ' বাহনখন আৰক্ষীয়ে উদ্ধাৰ কৰিছিল তাকো গুৱাহাটী ক্লাবৰ মাজমজিয়াত অতিকৈ ব্যস্ত যিটো পথ আছে সেই পথৰ ৰাতিতেই সেই স্কৰ্পিঅ' বাহনখন আৰক্ষীয়ে উদ্ধাৰ কৰিছিলে আৰু বাহনখনত টায়াৰ ফটা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিছিলে অৰ্থাৎ আৰক্ষীয়ে সন্দেহ কৰিছিলে দীপাঙ্কৰ বৰ্মন যেতিয়া পলাই গৈছিল তেতিয়া হয়তো টায়াৰ ব্লাষ্ট হৈছিলে তাৰপিছত গুৱাহাটী ক্লাবতেই দীপাঙ্কৰ বৰ্মনে গাড়ী সলনি কৰিছিল অৰ্থাৎ গুৱাহাটীত অত্যাধুনিক চিচিটিভি কেমেৰা সংলগ্ন কৰা হ'ল চিচিটিভি ভিজুৱেলসমূহ আৰক্ষীৰ হাতত থকা বুলি তেওঁলোকে দাবী কৰে কিন্তু তাৰপিছতো দীপাঙ্কৰ বৰ্মনক যে এই আজিলৈ আৰক্ষীয়ে কোনো সুমূহূৰ্ত উলিয়াব পৰা নাই গোটেই ঘটনাক লৈ কিবা যে ৰহস্য আছে সেয়া নিশ্চয় এই মুহূৰ্তত এটা সন্দেহ প্ৰকাশ কৰিব পাৰি ঠিক একেদৰে দীপাঙ্কৰ বৰ্মনে ডিবি ষ্টক ব্ৰকিঙৰ নামত প্ৰায় 4000 কোটি টকা লুণ্ঠন কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছিল তেওঁৰ কাৰ্যালয়ৰ পৰা যিটো বৰা ছাৰ্ভিছৰ কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ পৰা প্ৰায় প্ৰতিটো সামগ্ৰী আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল সামগ্ৰীসমূহ জব্দ কৰিছিল কিন্তু তাৰপিছত যদি আমি চাওঁ তেতিয়াহ'লে গোটেই তদন্ত প্ৰক্ৰিয়া এক প্ৰকাৰ ভেকো ভাওনালৈ ৰূপান্তৰিত হৈছিল বিভিন্নজন ভুক্তভোগীয়ে তেওঁলোকে উল্লেখ কৰিছিল এজাহাৰত যে কাৰোবাৰ কৌটিৰ ঘৰত কাৰোবাৰ
70 80 লাখ টকা কারোবাৰ 50 লাখ টকা লাখ অৰ্থাৎ কোটিৰ ঘৰত আত্মঘাত কৰাবলৈ তেওঁলোকে এজাহাৰ দাখিল কৰিছিল পল্টন বজাৰ আৰক্ষী থানাত কিন্তু তাৰ পিছতো কিন্তু আজি লৈ গুৱাহাটীৰ স্মার্ট আৰক্ষী কিন্তু দীপাঙ্কৰ ৰমণক কিন্তু বিচাৰি উলিয়াবলৈ এক প্ৰকাৰ ব্যৰ্থ হৈছে অত্যাধুনিক প্ৰযুক্তি বিদ্যাৰ কথা আপুনি জয়ন্ত ইতিমধ্যে উল্লেখ কৰিছে যে হয় আৰক্ষীৰ হাতত এনেবোৰ সামগ্ৰী আছে তেওঁলোকে ট্ৰেক কৰিব পাৰে টেষ্ট কৰিব পাৰে দীপাঙ্কৰ ৰমণ ক'ত আছে কিন্তু তাৰ পিছতো কিন্তু দীপাঙ্কৰ ৰমণক আজি লৈ আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে অৰ্থাৎ কেইবাটাও দিন উকলি গ'ল নেপালত থকা বুলি কয় কোনোবাই কোনোবাই কয় বহিৰাজ্যত আত্মগোপন কৰিছে কিন্তু দীপাঙ্কৰ ৰমণৰ যি বিলাসিকতা বা তেওঁক যদি আমি পূৰ্বৰ যিসমূহ অৱস্থিতি সেয়া প্ৰায় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত দেখিবলৈ পোৱা যায় তেওঁ কেতিয়াবা ডুবাই কেতিয়াবা অন্য অন্য দেশত তেওঁৰ সঘনে আহ যাহ চলিছিলে কিন্তু এটা কথা অনুমান কৰা হৈছিল যে হয় দীপাঙ্কৰ ৰমণ ৰাছিয়াত আত্মগোপন কৰিছে যদি এনেকুৱাই হৈছে আৰক্ষীৰ হাতত হয়তো নিশ্চয় ইনপুট থাকিব কিন্তু তাৰ পিছতো দীপাঙ্কৰ ৰমণ যি 4,000 কোটি কেলেংকাৰীৰ খলনায়ক এই দীপাঙ্কৰ ৰমণক কিন্তু বিচাৰি উলিয়াব নোৱাৰাটো কিন্তু আৰক্ষীৰ বাবে এটা ডাঙৰ ব্যৰ্থতা তাৰ মাজত আমি সুমি বৰাৰ কথা ক'ব লাগিব সুমি বৰাও আজি এটা সপ্তাহ পাৰ হৈ গ'ল সুমি বৰাক আৰক্ষীয়ে খুদ ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে গতিকে এই গোটেই প্ৰক্ৰিয়াটোত আৰক্ষীৰ ইনভলভমেণ্ট যে ক'ৰবাত আছে সেয়া প্ৰায় এটা অনুমান কৰিব পাৰি সেয়া প্ৰায় সাধাৰণ জনতা এইসমূহ বিষয়ক লৈ কিন্তু গুৰুত্বপূৰ্ণ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে জয়ন্ত ধন্যবাদ দীপাঙ্কৰ দুদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ চিকিৎসক মৃদুপৱন নাথক মঙলদৈ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ বিতৰ্কিত চিকিৎসকগৰাকীক জামিন আবেদন কৰিছিল মৃদুপৱন নাথে আদালতে জামিন নাকচ কৰে চিকিৎসকগৰাকীৰ মঙলদৈ আৰক্ষীৰ পাছত চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে এজন বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথক এজন বিতৰ্কিত চিকিৎসক আই বহিৰ্ভূত সম্পত্তি মহানগৰীৰ ফ্লেটত অভিযান চলাই ইতিমধ্যে বৃহৎ পৰিমাণৰ নগদ ধন উদ্ধাৰ কৰা হৈছিল বিবাহ বিচ্ছেদ নকৰাকৈ দ্বিতীয় বিবাহ কৰোৱাক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল ডিফু মেডিকেল কলেজত ফৰেনচিক বিভাগৰ গুৰুত্বপূৰ্ণ দায়িত্বত থকাৰ পিছতো একাংশ ব্যক্তিগত হাস্পতাল নাৰ্ছিংহোমৰ দায়িত্বত আছিল এইজন চিকিৎসক আই বহিৰ্ভূত সম্পত্তিৰ গোচৰ চলি আছিল আৰু এইজন বিতৰ্কিত চিকিৎসকক এতিয়া চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে যুৱ কংগ্ৰেছৰ সভাপতি জুবেইৰ আনমৰ নেতৃত্বত এইবাৰ অনলাইন ট্ৰেডিং কেলেংকাৰীৰ অভিযোগ কৰিমগঞ্জত এই ট্ৰেডিং প্ৰবঞ্চনাৰ নামত লুণ্ঠিত হৈছে 500 কোটি টকাৰো অধিক ধন যুৱ কংগ্ৰেছৰ শীৰ্ষ নেতাজনৰ লগতে এই কেলেংকাৰীত মহম্মদ শাকিৰ নামৰ আন এজন যুৱক জড়িত থকাৰ তথ্য পোহৰলৈ আহিছে আৰক্ষীয়ে এই ঘটনাৰ বিষয়ে খবৰ লাভ কৰাৰ পিছতে নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে লক্ষণীয়ভাৱে 500 কোটি টকাৰ দৰে বৃহৎ ধনৰাশি লুণ্ঠনৰ পিছতো এই কেলেংকাৰী সন্দৰ্ভত অভিযোগ দিবলৈ আৰক্ষীৰ ওচৰ চপা নাই কোনো লোক আৰক্ষীয়ে শনিবাৰে নিশা কৰিমগঞ্জৰ বাখৰখালত থকা চাকিৰৰ ঘৰত অভিযান চলাইছিল অৱশ্যে এই অভিযানৰ সময়ত কোনো তথ্য নোপোৱা বুলি দাবী কৰে এটা সূত্ৰই করিমগঞ্জত এই কেলেংকারীর বিষয়ে জনাজনি হওয়ার পিছতে কেলেংকারীর গাব দিবলৈ উঠি পড়ি লাগিছে কর্ণধার সকলে এই কেলেংকারীর নায়ক সকলে ক্রয় করেছিল বহু বিলাসী বাহন বিলাসী অর্থাৎ আপুনি ভবার দরে মারুতি মহিন্দ্রা বা ভক্স ওয়াগনের গাড়ি নহয় রেঞ্জ রোভার BMW দরে বিলাসী গাড়ির কথাহে ভাবে এই কেলেংকারীর নায়ক নায়িকা সকলে করিমগঞ্জত অনলাইন ট্রেডিং কেলেংকারীর নামত ধন লুটা এই চক্রটোয় কিনিছিল বিলাসী গাড়ি কিন্তু জালত পৰাৰ আশংকা কৰিয়েই বিলাসী বাহনসমূহ বিক্ৰী কৰি দিয়ে কেলেংকাৰীৰ সৈতে জড়িত মহম্মদ শাকিৰ নামৰ এজন প্ৰবঞ্চকে ফলত আৰক্ষী অভিযান চলায়ো তেনে কোনো গাড়ী জব্দ কৰিব পৰা নাই ইফালে কৰিমগঞ্জত সংঘটিত হোৱা এই 500 কোটি টকীয়া কেলেংকাৰীৰ সৈতে জড়িত থকা বুলি স্পষ্ট অভিযোগ উত্থাপন হৈ আহিছে যুৱ কংগ্ৰেছৰ সভাপতি জুবেইৰ আনমৰ বিৰুদ্ধে আনকি বিলাসী গাড়ীত উঠি ঘূৰি ফুৰাৰো তথ্য আছে জুবেইৰৰ বিৰুদ্ধে চৰাইদেউত অনুষ্ঠিত বৰ্ধিত কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰিবলৈ যোৱা জুবেইৰ আনমক এই সন্দৰ্ভত প্ৰশ্ন কৰাত হাস্যকৰ উত্তৰ দিয়ে যুৱ কংগ্ৰেছৰ শীৰ্ষ পদবীধাৰী নেতাজনে জুবেইৰ আনমে কয় যে দামী গাড়ী দেখিহে তেওঁ ঘূৰি ফুৰিছিল বুলি মন্তব্য কৰে ট্ৰেডৰ লগত যদি জড়িত আছোঁ জড়িত থাকিলেতো কোনোবা এটা এলিগেশ্যন দিব লাগিবতো সেই এলিগেশ্যন দিয়া মানুহজন কোন কাৰণ মই এতিয়ালৈকে যিমান শুনি আছোঁ অকল নিউজতে শুনা পাই আছোঁ এতিয়া চাওক
এই লয়াজনৰ যোনজন লয়াৰ নাম কৈছে মোৰ লগত ফটো দেখা পাইছে 100% এইটোতো আৰু মই চিনি নাপাওঁ বুলি নকওঁ। একমাহ আগলৈকে অসমৰ ৰাইজেও গম পোৱা নাছিলে ট্ৰেডিং স্কিমটো ভাল নে বেয়া, একমাহ আগলৈকে পুলিচেও গম পোৱা নাছিলে ট্ৰেডিং স্কিমটো ভাল নে বেয়া, আমি কেনেকৈ গম পাব লাগিছিলে? চ' ট্ৰেডিং যেতিয়া আমি আগতে কেনেকুৱা জানো, ট্ৰেডিং কৰে মানে ভাল পইচা থকা ল'ৰা ট্ৰেডিং কৰে, ষ্টক মাৰ্কেটত পইচা লগায়, আমি এইখিনিয়ে জানো। এই যে তাৰে মাজত কি কি বস্তু জড়িত হৈছে সেইখিনি অসম পুলিচে যেতিয়া গম পোৱা নাছিলে আমিতো গম পোৱাৰ একো কথাই নাছিলে। আৰু প্লাছ আমি যেতিয়া বেলেগ বেলেগ জেগা যাওঁ আমি বহুত মানুহ লগ পাওঁ। আজি এইজন ল'ৰাই মই জানাত লাষ্ট 3-4 বছৰৰ পৰা কাম কৰি আছে, মই যিমান মিডিয়াত পাইছোঁ মই সেই ল'ৰাজনক চিনি পাইছোঁ লাষ্ট 6 মাহ আগত। 6 মাহ আগৰ পৰা চিনি পাইছোঁ যদি মই এই ট্ৰেডিঙৰ লগত কেনেকৈ জড়িত থাকিম। তাৰ পাছতো মই কৈছোঁ যে মইতো আৰু পলাই যোৱা নাই, মইতো আছোঁ, মইতো এণ্টিচিপেটো এপ্লাই কৰা নাই। মোক যদি অসম আৰক্ষীয়ে মোক মাতক মই যাম, আৰু যিমান কপৰেট কৰিব লাগে মই কপৰেট কৰিম, মোৰ বেংক একাউণ্ট দিব লাগে কওক, মোৰ ফোন ৰেকৰ্ড দিব লাগে কওক, চব কৰিবলৈ ৰেডি আছোঁ, মইতো পলোৱা নাই। প্ৰবঞ্চক বিশাল ফুকনৰ এটাৰ পিছত আনটো তথ্য পোহৰলৈ আহি আছে। ইণ্ডোনেছিয়াৰ বালিয়ে সুমি আৰু বিশালৰ যুটীয়াভাৱে আছিল শেষৰটো বিদেশ ভ্ৰমণ। জুলাই মাহত ইণ্ডোনেছিয়ালৈ গৈছিল বিশাল আৰু সুমি। বিশাল সুমিৰ সৈতে ইণ্ডোনেছিয়ালৈ গৈছিল সুমিৰ মাতৃ, সুমিৰ এগৰাকী অতি ঘনিষ্ঠ বান্ধৱী আৰু বান্ধৱীগৰাকীৰ মাতৃও। লগতে গৈছিল সুমিৰ শাহুমা অৰ্থাৎ তাৰ্কিকৰ মাতৃসহ কেইবাগৰাকীও মহিলা। অৱশ্যে সুমিৰ ঘনিষ্ঠ বান্ধৱীগৰাকীয়ে সঘনাই বিদেশ ভ্ৰমণ কৰি থকাৰ তথ্য পোৱা হৈছে। ইটালী, ডুবাই, স্পেইন ইত্যাদি ভ্ৰমণ কৰা ফটো ভিডিঅ' দেখিবলৈ পোৱা যায় বান্ধৱীগৰাকীৰ ছ'চিয়েল মিডিয়া প্ৰফাইলত। গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক। বৰ্তমান ডিব্ৰুগড় কাৰাগাৰত আছে বিশাল ফুকন। আদালতত আবেদন জনাই SIT বিচাৰিব নিজৰ জিম্মাত। ইতিমধ্যে ডিব্ৰুগড়ৰ বিশাল ফুকনৰ গোচৰ হস্তান্তৰ কৰা হৈছে CID লৈ। অসম আৰক্ষীৰ CID ৰ SIT আৰম্ভ কৰিব গোচৰৰ তদন্ত। পাঁচদিনৰ জেৰাত বহুখিনি তথ্য প্ৰকাশ পাইছে। বহু নামী দামী চিকিৎসকে কেনেদৰে বিনিয়োগ কৰিছিল সুমিয়ে, চলনাময় সুমিয়ে কেনেদৰে বহু বিনিয়োগকাৰীৰ পৰা ধন সৰকাই আনি বিশালৰ হাতত জমা দিছিল আৰু তাৰে কমিছন কেনেদৰে দিয়া হৈছিল সুমিক, সকলোখিনি তথ্য ইতিমধ্যে ওলাই পৰিছে জেৰাৰ সময়ছোৱাত। আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ সৈতে সংযুক্ত হৈছোঁ। জেছিম, এটাৰ পিছত আনটো বিস্ফোৰক তথ্য পোহৰলৈ আহি আছে, শেহতীয়াকৈ আৰু কি কি খবৰ আছে? হয়, নিশ্চয় ক'ব লাগিব। গোটেই তদন্ত প্ৰক্ৰিয়াটো যে যথেষ্ট ডিব্ৰুগড়ৰ পৰা বিশেষকৈ ক্ষিপ্ৰতাৰে আগবাঢ়িলে, তাৰ বাবে আজি আচলতে SIT পৰৱৰ্তী পৰ্যায়ৰ দায়িত্বসমূহ চলাই নিয়াৰ যি সম্ভাৱনা প্ৰকট হৈ উঠিছে। আৰু বিশালক কেন্দ্ৰীয় কাৰাগাৰত প্ৰেৰণ কৰাৰ পাছতেই আচলতে আৰু অন্যান্য তথ্য সংগ্ৰহৰ ক্ষেত্ৰতো ডিব্ৰুগড় আৰক্ষী তৎপৰ হৈ আছিলে। আৰু ডিব্ৰুগড় আৰক্ষীয়ে বিভিন্ন সূত্ৰ 22 জনকৈ ব্যক্তিক আচলতে নটিচ দিয়া হৈছে। তেওঁলোকক আচলতে গোটেই বিষয়টোত আচলতে 22 জনকৈ লোকৰ বৰ্তমানলৈকে সুমি তাৰ্কিককে আদি কৰি তেওঁলোকক আহি আৰক্ষীৰ ওচৰত আচলতে হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে। এই ক্ষেত্ৰত অৱশ্যে পৰৱৰ্তী পৰ্যায়ত কেইজন লোক কেনেধৰণে আহি পায় সেয়াও কিন্তু লক্ষ্য দিয়ক। যোৱা কালি আবেলি আচলতে যিগৰাকী ইণ্টেৰিয়ৰ ডিজাইনাৰ তেওঁ আচলতে ডিব্ৰুগড় আৰক্ষী সদৰ থানাত উপস্থিত হৈছিলে। ঘটনাৰ তদন্তকাৰী যিগৰাকী বিষয়া আচলতে বিশালৰ গোচৰ, বিশাল সুমি গোচৰৰ সৃজল আগৰৱালৰ সন্মুখত তেওঁ আচলতে নিজৰ যি ক'বলগীয়া আছিলে সেইখিনি কৈ আঁতৰি গৈছে। প্ৰায় 1 ঘণ্টামান ডিব্ৰুগড়ৰ সদৰ থানাত থাকে, তাৰ পাছতে আচলতে তেওঁলোকে গুচি যায়। আৰু তেনেকৈ আচলতে আন 22 গৰাকী লোককো আচলতে ডিব্ৰুগড়ৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে বা এই SIT আচলতে ক্ষমা কৰিব, SIT সোধা পোছাৰ বাবে আল্টিমেট তেওঁলোকক নিৰ্দেশনা জাৰি কৰিছে। জয়ন্ত, নিশ্চয় এতিয়া আপুনি জনাইছে যে চিকিৎসক বিভিন্ন বিনিয়োগকাৰী তথ্য আৰক্ষীয়ে লাভ কৰিছে আৰু সেইসকলকো ইতিমধ্যে থানালৈ চমন জাৰি কৰিব বা তলব কৰা হ'ব। নামী দামী বহু চিকিৎসকৰ কথা প্ৰকাশ পাইছে জেছিম, কোনোবাই 25 লাখ, কোনোবাই 50 লাখ এনেদৰে ধন বিনিয়োগ কৰিছিল এই প্ৰবঞ্চক সুমি আৰু বিশালৰ হাতত। গতিকে সেইসকল কেতিয়া আওতালৈ আহিব সেয়া ডাঙৰ প্ৰশ্ন। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে অভিনেতা হওক, শিল্পী হওক, অভিনেত্ৰী হওক, সকলো জালত পৰিব। গতিকে SIT হাতলৈ যিহেতু হস্তান্তৰ কৰা হ'ল সমগ্ৰ বিষয়টো, গতিকে এই বিষয়ত কিমান তৎপৰতা বা অগ্ৰগতি লাভ কৰিব বুলি এই মুহূৰ্তত সম্ভাৱনা আছে?
হয় নিশ্চয় ক'ব লাগিব যে চিকিৎসকসকলৰ নাম সাঙুৰ খাই আছিলে। চিকিৎসক বিভিন্ন চিকিৎসকে আচলতে ডিব্ৰুগড়ত বিশেষকৈ ডিব্ৰুগড়ৰ বিশেষ বিভিন্ন চিকিৎসকে এই ধন বিনিয়োগৰ ক্ষেত্ৰত আচলতে আগবঢ়াই দিয়া বিচালক বুলি এনেধৰণৰ তথ্য আৰক্ষীৰ হাতত আছে। আৰক্ষীয়ে এখন দীঘলীয়া লিষ্ট প্ৰস্তুত কৰিছে বুলি আমি কালিৰ পৰা কৈ আছোঁ। নিউজ এইটিনে হয়তো সেই বাতৰি প্ৰথম প্ৰচাৰ কৰিছিলে আৰু এই কথাবোৰ আচলতে ডিব্ৰুগড়ৰ যিগৰাকী আয়ো আচলতে গোটেই ঘটনাটোৰ যিগৰাকী ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ক্ৰাইম শাখাৰ আচলতে সৃজল আগৰৱাল তেওঁ আচলতে গোটেই তদন্ত প্ৰক্ৰিয়াটো চাই আছে যিহেতু তেওঁৰ ওচৰতে আচলতে সেই লিষ্টখন প্ৰস্তুতৰ যি মুখ্য দায়িত্ব আচলতে হয়তো থাকিব। আৰু ডিব্ৰুগড় আৰক্ষীৰ এটা বৃহৎ দলে গোটেই বিষয়টোত কাম কৰি আছিলে। চিকিৎসকৰ ক্ষেত্ৰত আচলতে মেডিচিন বিভাগৰ চিকিৎসকৰ থকাৰ সম্ভাৱনা অধিক বুলিও বহুতে ক'ব খুজিছে। সেই লিষ্টখনত ডিব্ৰুগড়ৰ যিসকল চিকিৎসক আছে বা ডিব্ৰুগড়ৰ এই পাৰ্টিকুলাৰ এটা আচলতে ৰাস্তা আলিবাট সেই আলিবাটটোৰ বিভিন্ন লেবৰেটৰী পৰা আদি কৰি বিভিন্ন ধৰণৰ চিকিৎসা আচলতে প্ৰতিষ্ঠান য'ত চিকিৎসকসকলে বহে তেনেকুৱাসমূহ সেই পথটোৰ সেইসকল চিকিৎসকৰ ক্ষেত্ৰতো বিশেষ নজৰ আছে বুলি জানিব পৰা গৈছে। আৰক্ষীৰ ওচৰত আচলতে পৰৱৰ্তী সময়ত আৰক্ষীৰ ওচৰত থকা তথ্য তালিকাখনে গোটেই বিষয়বোৰ পোহৰলৈ আনিব কোনে কোনে কেনেধৰণে আচলতে এই ধনসমূহ বিনিয়োগ কৰিছিলে। কিন্তু জয়ন্ত এষাৰ কথা ক'ব লাগিব আকৌ এবাৰ কম বিশালৰ যি লগতে আৰু দুজনকৈ ব্যক্তিক আচলতে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত সময়সাময়িক সময়তে অনা হৈছিলে কিন্তু তেওঁলোকৰ ক্ষেত্ৰত আচলতে তেওঁলোকৰ যি বিনিয়োগৰ যিসকল লোকে বিনিয়োগ কৰিছিলে তাৰ বিনিয়োগকাৰী কিন্তু ওলাই আহিছিলে। সৰ্বসাধাৰণ লোক ওলাই আহিছিলে যে 50,000-40,000 টকা ইনভেষ্ট কৰা মানুহ ওলাইছিলে বা 1,00,000 টকা ইনভেষ্ট কৰা মানুহ ওলাই আহিছিলে যিসকলৰ পইচা আচলতে কষ্ট উপাৰ্জিতৰ যিটো হোৱাইট মানি ক'ব লাগিব। আৰু একে সময়তে কিন্তু বিশালৰ ক্ষেত্ৰত বিশেষ মানুহ ওলাই অহা দেখা নগ'লে য'ত চিকিৎসকসকলৰ সন্দেহৰ আওতাত লোৱা হৈছে এই গোটেই ঘটনাটোত। আৰু সেই টকাসমূহৰ আচলতে উৎস ক'ত ক'ত পাইছিলে যিহেতু ওলাই আহিলে আৰক্ষীয়ে সেইটোও সোধা পোছা কৰিব বুলি ধাৰণা কৰা হৈছে। তাৰ বাবেই আচলতে তেওঁলোক আঁতৰত আছে আঁৰত আছে আৰু পইচা বৃহৎ পইচা আচলতে কলাধন যে ফাঁকি দিয়ে সেয়াও কিন্তু তাত প্ৰমাণ হৈ যাব। আৰু লগতে জেচিম গুৰুত্বপূৰ্ণ বিষয় যে বিশালক গুৱাহাটীলৈ অনা হ'ব, SIT আবেদন জনাব আদালতত, গতিকে সেই প্ৰক্ৰিয়া কেতিয়া হ'ব পাৰে, কিমান দিনত জিম্মাত ল'ব পাৰে SIT? হয় নিশ্চয় SIT যিটো প্ৰসংগ আচলতে যিগৰাকী বিষয়াত যথেষ্ট শক্তিশালী আৰু অসম আৰক্ষীত থাকোঁতেও তেওঁ যথেষ্ট শক্তিশালী আছিলে সংযুক্ত পৰাশৰ আৰু তেওঁৰ যি পৰৱৰ্তী পূৰ্বৰ আচলতে যিবোৰ যিসমূহ গোচৰৰ তেওঁ তদন্ত প্ৰক্ৰিয়া কৰে খুব ক্ষিপ্ৰতাৰে কৰে খুব শক্তিশালী স্থিতিত কৰে। তেওঁ পলকতেই আচলতে ডিব্ৰুগড়লৈ আহে, ডিব্ৰুগড়ৰ এটা শেহতীয়া ঘটনাও তেওঁ আচলতে তদন্ত প্ৰক্ৰিয়াত নামি পৰিছিলে আৰু একেই পুনৰ এবাৰ আচলতে সেই দক্ষতাৰ ভিত্তিতে আচলতে তেওঁক সেইসমূহ এই গোচৰটো আচলতে অৰ্পণ কৰা হৈছে তেওঁক তদন্তৰ বাবে। আৰু তেওঁ যি SIT ফৰ্ম কৰিছে কেইবাগৰাকী বিষয়া আছে, CID বিষয়া আছে, আৰক্ষী বিষয়া আছে, সৃজল আগৰৱাল নিজে আছে। সৃজল আগৰৱালৰ আচলতে এই গোটেই ঘটনাটোত ক'ব লাগিব যে সৃজল আগৰৱালৰ যিটো ভূমিকা, তেওঁ যিদৰে আচলতে গোটেই তদন্ত কৰি কম সময়ৰ ভিতৰতে ইমানখিনি মানুহক আচলতে কৰায়ত্ত কৰিলে, এই ক্ষেত্ৰত কিন্তু সংযুক্ত পৰাশৰৰ যিহেতু টীমটোত তেওঁ আছে যথেষ্ট সহায়ক হ'ব বুলি জানিব পৰা যায়। আৰু খুব খৰতকীয়াকৈ ইয়াৰ যি তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ব হয়তো সংযুক্ত পৰাশৰ বিচালক নিজৰ জিম্মাত বিচৰালৈকে তেওঁলোকে আচলতে যি SIT নিজৰ জিম্মাত বিচৰাৰ লগতে সংযুক্ত পৰাশৰ ডিব্ৰুগড় ভ্ৰমণ কৰি আচলতে এই চিকিৎসক বা বিনিয়োগকাৰী বা বিশালৰ আনসমূহ তথ্য সুমিৰ গৃহ ইত্যাদি বিষয়বোৰত কিন্তু তৎপৰতাৰে কাম কৰাৰ সম্ভাৱনা আছে বুলি আমি জানিব পাৰিছোঁ। ধন্যবাদ জনাইছোঁ জেচিম, আপুনি দৃষ্টি ৰাখিব, আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম। আমি বিশেষ ভিজুৱেল দেখুৱাইছোঁ, এই বিশেষ ভিজুৱেলটোত ইতিমধ্যে দেখিবলৈ পোৱা হৈছে সুমি বৰাৰ এগৰাকী ঘনিষ্ঠ বান্ধৱী আৰু এই ঘনিষ্ঠ বান্ধৱীগৰাকীও চৰ্চালৈ আহিছে আৰু যিগৰাকী বান্ধৱীৰ সৈতে শেষৰটো বিদেশ ভ্ৰমণ যোৱা জুলাই মাহত কৰিছিল সুমি বৰাই, বালিলৈ গৈছিল, ইণ্ডোনেছিয়ালৈ গৈছিল আৰু ৰিল ষ্টাৰ সুমি বৰাই এনেদৰে বালি বিভিন্ন প্ৰান্তৰ এনেধৰণৰ বিলাসিতাৰে ভৰা এইসমূহ দৃশ্য বন্দী কৰিছিল আৰু ছ'চিয়েল মিডিয়াত এৰি দিছিল। এনেদৰে মন গ'লে সুমিয়ে ডুবাইলৈ উৰা মাৰে, মন গ'লে সুমিয়ে ইণ্ডোনেছিয়ালৈ উৰা মাৰে, এয়াই হৈছে বিলাসিতা সুমিৰ লেখ জোখ নোহোৱাকৈ বিলাসিতা উপভোগ কৰিছিল সুমিয়ে। ইফালে ট্ৰেডিং কেলেংকাৰীত জড়িত সুমি বৰাক লৈ প্ৰথমবাৰৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জুবিন গাৰ্গে। আজাৰাত প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি জুবিন গাৰ্গে কয় লুকাই আছে লুকাই থাকক। সুমি বৰুৱা কিবা ক'ব নেকি আপুনি? বৰ্তমান যিটো প্ৰসংগ আছে একদম ট্ৰেণ্ডত আছে, কি হ'ব এই ঘটনাটোক লৈ? লুকাই আছে লুকাই থাকিব।
অহন্ত মণিপুৰত প্ৰায় প্ৰতিদিনে অব্যাহত হিংসাত্মক ঘটনা ৰাজ্যখনত সংঘটিত হিংসাত্মক ঘটনাত অতিষ্ঠ হৈ পৰিছে ৰাইজ শান্তি বিচাৰি ৰাজপথলৈ ওলাই আহিছে শ শ লোক হাতে হাতে জোৰ লৈ শান্তিৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে বিভিন্ন শ্লোগানেৰে চৰকাৰৰ বিৰুদ্ধে সৰব হৈছে প্ৰতিবাদকাৰী ৰাজভৱনৰ সন্মুখত ক্ষুব্ধ জনতাই প্ৰতিবাদ কৰে নিশাৰ ৰাজপথত দেখিবলৈ পোৱা হ'ল ৰাইজৰ এনেদৰে উত্তাল প্ৰতিবাদ ৰাইজৰ জোৰ সমদল মুখিমূৰ কৰাৰ চেষ্টা চলালে আৰক্ষীয়ে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে নিক্ষেপ কৰিলে কন্দুৱা গেছ বিগত বৰ্ষৰ পৰা হিংসাত্মক ঘটনা ধাৰাবাহিক ৰূপে চলি আছে মণিপুৰত বহু সংখ্যক লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে হত্যা হিংসাৰে জৰ্জৰিত হৈছে মণিপুৰ আৰু ৰাজ্যখনত শান্তিৰ প্ৰতিষ্ঠা কৰাৰ দাবীৰে ৰাজপথলৈ ওলাই আহিল সকলো হাতে হাতে জোৰ লৈ শান্তি বিচাৰি শান্তিৰ দাবী শান্তি প্ৰতিষ্ঠা কৰাৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদী শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে ৰাজভৱনৰ সন্মুখতো প্ৰতিবাদ সাব্যস্ত কৰে আৰু প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে এনেদৰে কন্দুৱা গেছ নিক্ষেপ কৰে লাইভ আৱৰত খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি